যদিও বতৰত বোকাখাত পাখি লৈ ললিপপ যুৱকৰ পৰা প্ৰাপ্ত বয়স্কলৈকে লাভ কৰিছে ললিপপ শাৰদীয় দুৰ্গোৎসৱৰ সময়ত বোকাখাত আৰক্ষীয়ে ৰাইজলৈ যাচিছে বিশেষ উপহাৰ আৰক্ষীৰ এটা দলে স্থানীয় দুজনমান যুৱকৰ সৈতে বাটে ঘাটে বিলাই ফুৰিছে ললিপপ চেঙেলীয়া যুৱকৰ পৰা প্ৰাপ্তবয়স্ক লোকেও লাভ কৰিছে এই উপহাৰ বিশেষকৈ দুচকীয়াৰ চালক আৰোহীক ললিপপ উপহাৰ আৰক্ষীৰ চাওক এই দৃশ্য দুচকীয়া বাহনৰ চালক আৰু আৰোহীক প্ৰদান কৰা হৈছে এই ললিপপ উপহাৰ বাইক চলাওঁতে বা চালকৰ পিছফালে বহি যোৱা হেলমেট পৰিধান নকৰাসকলক আৰক্ষীয়ে যাচিছে ললিপপ ললিপপ যাচি হেলমেট পৰিধান নকৰাৰ বাবে বাইক আৰোহীক এক মৃদু সতৰ্কতাও প্ৰদান কৰে আৰক্ষীয়ে বোকাখাট থানাৰ সন্মুখত ফেচেংবৰ হেৰিটেজ নামৰ সংগঠনটোৰ কাৰ্যকৰ্তাৰ সহযোগত বাইক আৰোহীক ললিপপ যাচি এতিয়াৰ পৰা হেলমেট পিন্ধি নিজৰ জীৱন ৰক্ষা কৰিবলৈকো আহ্বান জনাইছে আৰক্ষীয়ে হেলমেট পিন্ধা নাই সাংবাদিকসকলো আছে বা ফেচিংবোৰ হেৰিটেজ আছে তেওঁলোকৰ উদ্যোগত আমি যিসকলে হেলমেট পিন্ধা নাই তেওঁলোকক ললিপপ দিছোঁ আৰু বাকীসকলক আমি বুজাই কৈছোঁ হেলমেট পিন্ধিবৰ কাৰণে আৰু যিহেতু বোকা এতিয়া উৎসৱৰ সময় আহি আছে সেইটো কাৰণে আমি সকলোকে অনুৰোধ জনাওঁ আমি বোকাখাটৰ ধৰি লওক প্ৰায় দুৰ্ঘটনা বহুত সংঘটিত হয় আমাৰ 45 কিলোমিটাৰ হাইৱে পৰে বোকাখাট থানা আৰু প্ৰায় দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত যিটো আমি মৃত্যু কাৰণ ভাৰতবৰ্ষত প্ৰায় প্ৰত্যেক বছৰে 1.5 লাখ মানুহৰ মৃত্যু হয় পথ দুৰ্ঘটনা গতিকে আমি যিটো আমি মানে যিটো ফিল্ড লেভেলত থাকি পেলাই যিটো দুৰ্ঘটনা আমি দেখিবলৈ পাওঁ প্ৰায় 3টা কাৰণত আমি পাওঁ দেখিবলৈ ধৰি লওক এটা হ'ল তীব্ৰ গতিত চলায় আজিকালি যিবিলাক আমাৰ বাইক কালচাৰ বুলি কয় সৰু সৰু ল'ৰাবিলাকে দামী দামী বাইক লৈ দিছে 16-17 বছৰীয়া যিবিলাক যুৱ প্ৰজন্ম আছে তেওঁলোকে তীব্ৰ গতিত চলায় আৰু এই উৎসৱৰ সময়তো চলায় গতিকে আমি অনুৰোধ জনাম আৰু গাৰ্জেনসকলকো অভিভাৱকসকলকো অনুৰোধ জনাম যাতে তেওঁলোকেও এই সময়ত যাতে ল'ৰা ছোৱালীবিলাকক অকণমান বুজায় আৰক্ষীৰ এনে সজাগতামূলক পদক্ষেপৰ বাবে যুৱক যুৱতীৰ পৰা প্ৰাপ্ত বয়স্ক লোকো ললিপপ চুপিবলৈ বাধ্য হ'ল বোকাখাটৰ ৰাজপথত ইয়াৰ পিছতো যদি কোনোৱে হেলমেট পৰিধান নকৰাকৈ ৰাজপথলৈ ওলাই আহে তেন্তে আপুনিও পাব আৰক্ষীৰ এই বিশেষ উপহাৰ প্ৰকৃততে শাৰদীয় দুৰ্গোৎসৱৰ বতৰত যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে এই পথ সুৰক্ষাৰ সজাগতা বৃদ্ধিৰ কাৰ্যসূচী বোকাখাটৰ পৰা জিন্তু কুৰ্মী NB নিউজ NB নিউজ সহজ সৰল ভাষাত নবভাৰতৰ কথা।